ইয়াত আগন্তুক মেট্ৰিক পৰীক্ষা দিবলৈ আগবঢ়া ছাত্ৰ ছাত্ৰীসকলক বিদায় সম্ভাষণ জনাম আৰু এই উদ্দেশ্যেই আমি ইয়াত মুখ্য অতিথি হিচাপে আমন্ত্ৰিত কৰিছোঁ, নিমন্ত্ৰণ কৰি আনিছোঁ আমাৰ ইয়াৰ মহাশয়ক। Respected sir, with due respect and humble submission, we the undersigned students of Jogdai School would like to draw your kind attention on the following few points. That sir, we are facing lack of regular as well as additional classroom since long compared to our enrollment, and due to this, daily classes are hampered. That sir, the number of desk bench and whiteboard are insufficient to cater all of us, and it is affecting our daily classes badly. That sir, our school does not have any office room for headmaster and staff, as our teachers are using storeroom as headmaster office room and the library room is using as staff room. That sir, our school does not have any furniture for staff and not adequate furniture for maintaining official work. That sir, we have sufficient staff to upgrade our school to higher secondary, but due to lack of additional classroom, we have been deprived from of upgradation, and we have to go 12 to 15 miles for higher education in near future. Therefore, we request your honor to kindly grant the above mentioned issues of our school, and we hope you will take an urgent initiative in this regards to solve our problem. Thank you. মই পলিটিক্সত অহাৰ কাৰণটোই হ'ল যে ৰাইজৰ কাম কৰিম, ভাল কাম কৰিম আৰু নিস্বাৰ্থভাৱে কাম কৰিম। তো বহুত দিন আগতেই মোৰ তাত আহিছিলে কেশৱ বৰ্মন ডাঙৰীয়া, তেখেতে কৈছিলে, মোক অৱগত কৰিছিলে যে স্কুলত আহিব লাগে, স্কুলৰ অৱস্থা বহুতেই বেয়া। জগদৈ স্কুল বহুত ডাঙৰ স্কুল, নিয়াৰ এবাউট 600-700 students over here, 30 teachers here. তো আমি এইটো সৰুকৈ ল'ব নোৱাৰোঁ। আপোনালোকে জানে যে এই জগদৈ স্কুল বুলি নহয়, এই ফকিৰাগ্ৰাম সমষ্টি কমপ্লিট মানে ডিপ্ৰাইভ ফ্ৰম অল ডেভেলপমেণ্ট। তো যি এক্সাম হ'বলৈ গৈ আছে
এই মেট্রিক তথা HSLC আমি যিমানি পঢ়া-শুনা কৰিছোঁ ক্লাছ 1 2 3 4 5 6 7 8 9 ইমান সব হেৰি কৰি পেলাই মেইন আমার টার্গেটটো HSLC থাকে। HSLCত আমি যিমান ভাল রেজাল্ট কৰিব পাৰিম এই রেজাল্টের উপর ভিত্তি কৰি আমার জীবনটো গঢ়ি তুলিব পাৰিম। HSLCত কোনোবা ফার্স্ট ডিভিশন মাৰিলে, কোনোবা লেটার পালে, কোনোবা ডিস্টিংশন মাৰিলে, কোনোবা স্টার পালে, তার উপর তেওঁ নির্ধারণ কৰিব যে মই মোর জীবনটো কোনফালে লৈ যাম। কোনোবা আর্টস চয়েস করে, কোনোবা কমার্স চয়েস করে, কোনোবা স্ট্রিম সায়েন্স চয়েস করে। তো যার ওপৰত ভগৱানে বা আল্লাহে বা ওপৰৱালাই যেনেকুৱা যাক প্ৰতিভা দিছে, কোনোবা যদি ব্যৱসায়ৰ প্ৰতি মন তাৰ তেওঁ কমাৰ্চ লৈ পঢ়িব, কেউ যদি ভাবে যে মই ভাল এজন সাইন্টিষ্ট হ'ম, মই এজন ভাল ডক্টৰ হ'ম, তেনেহ'লে সায়েন্স লৈ পঢ়িব। কোনোবা যদি ভাবে যে মই ভাল এজন প্ৰফেচাৰ হ'ম, ইংলিছৰ লেকচাৰাৰ হ'ম, এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লেকচাৰাৰ হ'ম, বা ভাল গ্ৰেজুৱেশ্যন লৈ পেলাই গভৰ্ণমেণ্টৰ জব কৰিম, সোশ্যাল সার্ভিস কৰিম, এনেকুৱা চয়েস কৰিলে চয়েসটো মানে লাইফৰ মেইন যেটো আমাৰ ফাউণ্ডেশ্যন ক'ব পাৰোঁ এইটো HSLCৰ পৰাই ষ্টাৰ্ট হয়। আৰু তোমালোকে ভালদৰে জানা যে আজিৰ দিনত আজিৰ যে 21st century সেই 21st century যদি পঢ়া শুনা আৰু ডিগ্ৰী আৰু নলেজ নাথাকে তেনেহ'লে জীৱনটো তৈরি কৰিব নোৱাৰিম। আজিকালি যদি বুদ্ধি আৰু জ্ঞান নাথাকে, বুদ্ধি আৰু জ্ঞান যদি কম্বাইনলি কাম নকৰে, সেই মানুহ কেতিয়াও প্ৰফেশ্যনেল বা কেতিয়াও এষ্টাব্লিছ হ'ব নোৱাৰে। বুদ্ধি আৰু জ্ঞান দুটা কম্বাইন কৰি চলিব লাগিব। জ্ঞান থাকিব লাগিব। জ্ঞানটো কেনেকৈ হ'ব? যিমান অধ্যয়ন কৰিবা ইমান জ্ঞান বাঢ়িব। যিমান ভাল ভাল মানুহৰ লগত মিলিবা, ডাঙৰ মানুহৰ পৰা ছাজেশ্যন ল'বা, ইমান তোমাৰ বুদ্ধি আহিব। সেইকাৰণে বুদ্ধি আৰু জ্ঞান কম্বাইন কৰি পেলাই যোন মানুহ আগবাঢ়ি যাব সেই মানুহ এষ্টাব্লিছ হ'বই ছেক্টৰ। সেইকাৰণে মই এডুকেশ্যন নহওঁ, মই MCLA এজ ৱেল এজ EM এক্সিকিউটিভ মেম্বাৰ। তো মোৰ ব্যক্তিগত পুঁজি আছে, মোৰ MCLA ফাণ্ড আছে। মই আজি ইয়াতে সকলো ষ্টুডেণ্ট এণ্ড টিচাৰ্ছৰ ওচৰত মই কথা দিলোঁ, যিটো ডেস্ক বেঞ্চৰ অভাৱ আছে, আমাৰ ল'ৰা ছোৱালীসকল ষ্টুডেণ্টসকল এই ডেস্ক বেঞ্চৰ কাৰণে বহিব নোৱাৰে, পঢ়িব নোৱাৰে, আৰু এডিশ্যনেল ক্লাছৰুম সেইটো মই মোৰ ব্যক্তিগত MCLA ফাণ্ডৰ পৰা মই চেংচন কৰি দিম। নালাগে, মোৰ ব্যক্তিগত পুঁজি আছে। অলৰেডি প্ৰধান শিক্ষক ডাঙৰীয়া তেখেতে মোক জনাইছে যে 100ৰ ওপৰত ডেস্ক বেঞ্চৰ দৰকাৰ আছে। তো এইটো বেছি ডাঙৰ কথা নহয়, এইটো সৰু কথাই। 100 ডেস্ক বেঞ্চ ইমান এক্সপেঞ্চিভ, মানে ইমান এক্সপেণ্ডিচাৰৰ কথা নাই। মেইন হ'ল এডিশ্যনেল ক্লাছৰুমটো লাগে। আৰু এটা লগতে কথা অৱগত কৰিছে যে ইয়াতে হেৰি লাগিব, এই অডিটৰিয়াম হল এটা লাগিব। এখন অডিটৰিয়াম হল হ'লে এই ইমান ডাঙৰ বিদ্যালয় 600 ওপৰ ষ্টুডেণ্টছ ভাল হ'ব, মিটিং চিটিং হ'ব। সেই লাইব্ৰেৰীখন আমাৰ আৰ্মিয়ে ডনেট কৰা, তেখেতে এইটো মোক কৈছে। তো যি নহওক, মুঠতে আফটাৰ অল বিদ্যালয়টো ভাল হ'ব লাগে, ল'ৰা ছোৱালীবিলাক ভাল পঢ়া শুনা কৰিব লাগে। আৰু পঢ়া শুনা কৰি লগে লগে আমাৰ যিবিলাক জুনিয়ৰ ষ্টুডেণ্টছ আছে তেখেতসকলক ভাল গাইডেন্স দিব লাগে, ইনস্পায়াৰ কৰিব লাগে পঢ়া শুনাৰ কাৰণে। মই আগতে কৈছোঁ, আজিৰ দিনত পঢ়া শুনা নকৰিলে তোমাক কোনেও পাত্তা নিদিয়ে। পঢ়া শুনা নলেজ লাগিব, ডিগ্ৰী লাগিব, তেনেহ'লে তুমি কিবা এটা কৰিব পাৰিবা।